বজাৰ আমাৰ লাইভ আছিলে নটা পাছৰ অকণমান দেৰি হ'ল কোন কোন আহে কমেণ্ট কৰকচোন আমাৰ এইটো ক্লাছটো নাম্বাৰ এনালজি ৰিজনিং ট্ৰিক্সৰ যিটো ক্লাছ আছিলে সেইটো আমি এতিয়া ষ্টাৰ্ট কৰিম কোনোবা আহিছেনে এইটো আপোনালোকে যেতিয়া লাইভ ক্লাছবিলাক কৰে আপোনালোকৰ যথেষ্টখিনি সময় ৱেষ্ট হয় সেই হেতুকে মই এই ক্লাছটো আপোনালোকলৈ লৈ আহিছোঁ ইয়াতে আমি অকণমান কথা অকণমান কুৱেশ্যন আলোচনা কৰিম যেনে ধৰক নাম্বাৰ এনালজিৰ আপোনালোকে চাব পাৰে ৰিজইনিং ট্ৰিক্স আছে এছ এছ চি চি জি এল জি ডি চি এইচ এছ এল এন টি এছ আৰ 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 বি এই এক্সামত আহিছিলে এই কুৱেচনটো এতিয়ালৈকে কোনো অহায় নাই নেকি টপ ষ্ট্ৰীমিং আহিছে আহিছে আচ্ছা আমি আৰম্ভ কৰিছোঁ এইটোৰ পৰাই আৰম্ভ কৰিছোঁ আপোনালোকে চাই যাব মন্দিৰ মই মানে ফাৰ্ষ্ট আজি স্ক্ৰীণ লাইভ আহিছোঁতো অকণমান মোৰ সমস্যা হৈছে মানে বুজি পোৱা নাই মই কেনেকৈ কৰিম ত' এইটো আমি আৰম্ভ কৰিছোঁ যি নহওক আপোনালোকে চাই যাব লাইভ ষ্ট্ৰিমিংটো শেষ হোৱাৰ পিছত আমাৰ যিহেতু ভিডিঅ' হৈ যায় গতিকে এক নম্বৰ কুৱেশ্যনত আছে বি ৰেচিঅ' টুৱেল্ভ ডাবল ৰেচিঅ' চি ডি ৰেচিঅ' ৱাট এই কুৱেশ্যনটো আমি কেনেদৰে কৰিব পাৰোঁ ইয়াতে আপোনালোকে চাব বি মানে কিমান হয় বি মানে আমাৰ টু হয় আৰু এ মানে কিমান হয় বন্ধুসকল ওৱান এতিয়া আমি এই টু আৰু ওৱানক আমি প্লাছ কৰি দিলে কিমান পাম থ্ৰী পাম এতিয়া আমি যদি থ্ৰীক স্কুৱাৰ কৰি দিওঁ তেতিয়াহ'লে আমি কিমান পাম তিনি তিনি গুণ ন পাম আৰু দুয়ে একে তিনি যিহেতু হয় আমি তিনিটো যোগ কৰিলে কিমান পাম বাৰ বাৰ ত' আমাৰ বি এছিঅ' টুৱেল্ভ সেইটো কেনেকৈ বাৰ হৈ আছে গম পালোঁ নেক্সট নেক্সট এতিয়া আমি চি ৰেচিঅ'ত ডিটো উলিয়াব লাগে চি মানে কিমান হয় তিনি হয় আৰু ডি মানে কিমান হয় ফ'ৰ হয় তিনি আৰু ফ'ৰক আমি যোগ কৰিলে কিমান পাম সাত পাম সাতক আমি স্কুৱেৰ কৰি দিলে কিমান পাম ফৰ্টি নাইন পাম সাতক যদি আমি স্কুৱেৰ কৰি দিওঁ ফৰ্টি নাইন পাম আৰু ফৰ্টি নাইনৰ লগত আমি যদি প্লাছ ছেভেন কৰোঁ তেতিয়াহ'লে আমি কিমান পাম ফিফটি ছিক্স এনচাৰটো আমাৰ অপশ্যন চিটো হ'ব ফিফটি ছিক্স আপোনালোকে স্ক্ৰিমিংটো শ্বেয়াৰ কৰিব ভাল লাগিব নেক্সট আমাৰ কুৱেশ্যন নাম্বাৰ টু লৈ আহিছো কুৱেচন নাম্বাৰ টুত কি আছে কুৱেশ্যন নম্বৰ টুত আছে ফৰ্টি টু ৰেচিঅ' ফ'ৰ্টিন ডাবল ৰেচিঅ' থাৰ্টি টু ৰেচিঅ' হোৱাট এইটো বহুত বেছি উজু হয় এনেকুৱা কুৱেশ্যন আপোনালোকে এছ এছ চি চি জি এল জি ডি চি এইচ এছ এল এম টি এছ আৰ আৰ বি ত দেখিব আৰু এইবিলাক অহা কুৱেশ্যনে হয় আগতে মই তাৰ পৰাই লৈছোঁ আৰু আমাৰ এ ডি আৰ ই এক্সামতো আহিব পাৰে ইয়াতে ফ'ৰ্টি টো ৰেচিঅ' ফ'ৰ্টিন কেনেদৰে পাইছে ফাৰ্ষ্ট সেইটো আমি উলিয়াব লাগিব তাৰ বাবে আমি ফ'ৰ ইণ্টু টু কৰিম কিমান পাম আঠ আকৌ ফ'ৰ প্লাছ যদি আমি টু কৰোঁ কিমান পাম ছয় এতিয়া এইট আৰু ছিক্স যোগ কৰিলে কিমান পাম ফ'ৰ্টিন নেক্সটখিনি আপোনালোকে এতিয়া নিজে পাৰিব নিশ্চয় আমি কি কৰিব লাগিব থ্ৰী ইণ্টু টু কৰিব লাগিব কিমান পাম ছয় পাম এতিয়া থ্ৰী প্লাছ টু কৰিলে আমি কিমান পাম পাঁচ পাম পাঁচে ছয় আমাৰ কিমান হ'ব এঘাৰ অপশ্যন চিটো শুদ্ধ হ'ব নেক্সট তিনি নম্বৰ কুৱেশ্যনত কি আছে তিনি নম্বৰ কুৱেশ্যনত আছে ফাইভ ৰেচিঅ' এইট ডাবল ৰেচিঅ' ফ'ৰ ৰেচিঅ' ৱাট ইয়াতে অপশ্যন এ চি বি ডি কেইবাটাও অপশ্যন আছে ইয়াৰে কোনটো শুদ্ধ হ'ব আমি কেনেকৈ উলিয়াম দেখাত যদিও নাম্বাৰকেইটা সৰু হয় এইটো আমি অকণমান দীঘলকৈ কৰিব লাগিব ফাইভ কিউ কৰি দিলে আমি কিমান পাম ওৱান টু ফাইভ পাম এতিয়া ওৱান প্লাছ টু প্লাছ যদি ফাইভ কৰি দিওঁ আমি কিমান পাম দুই একে তিনি আঠ পাম আমি গম পালোঁ ফাইভ ৰেচিঅ' এড কেনেদৰে পাই আছোঁ ঠিক একেদৰে আমি ফ'ৰ কিউ কৰি দিম ফ'ৰ কিউ কৰিলে কিমান হ'ব চাৰ্ট চাৰিগুণ ষোল্ল ষোল্ল চাৰিগুণ কিমান হ'ব ছিক্সটি ফ'ৰ এতিয়া ছিক্স প্লাছ ফ'ৰ কৰিলে আমি কিমান পাম ছিক্স প্লাছ ফ'ৰ যদি আমি কৰি দিওঁ কিমান পাম দহ অৰ্থাৎ আমাৰ এপচাম চিটো শুদ্ধ হয় এন্সাৰ কি হ'ব দহ আপোনালোকে বুজি পাইছেনে নাই লাইভটো হৈ আছেনে নাইও গম পোৱা নাই মই স্ক্ৰীণ ৰেকৰ্ডিং লাইভত আহিছিলোঁ লাইফটো বৰ্তমান হৈ আছে নাইও গম পোৱা নাই সেইটো কাটাও যোৱা নাই একো হোৱা নাই নেক্সট আমাৰ চাৰি নম্বৰ কুৱেশ্যন চাৰি নম্বৰ কুৱেশ্যনত কি আছে চাৰি নম্বৰ কুৱেশ্যনত আছে ওৱান ৰেচিঅ' টু থ্ৰী ওৱান হাণ্ড্ৰেড টুৱেণ্টি থ্ৰী ৰেচিঅ' থাৰ্টি ছিক্স ডাবল ৰেচিঅ' এইট থ্ৰী ফ'ৰ এইটো আমি কেনেকৈ কৰিম এইটো এক্সোৱেলি আমাৰ এছ এছ চিত অহা হয় লিখি দিব পাহৰিলোঁ এছ এছ চি এক্সামত এইটো কুৱেশ্যনো আহিছে জি ডিত আহিছে ইয়াতে আমি প্ৰথমে ওৱান টুৱেণ্টি থ্ৰী চিঅ' থাৰ্টি ছিক্স কেনেদৰে পাইছোঁ সেইটো উলিয়াব লাগিব তাৰ বাবে আমি ওৱান প্লাছ টু প্লাছ থ্ৰী কৰিলে কিমান পাম আমি ওৱান প্লাছ টু প্লাছ থ্ৰী কৰিলে কিমান পাম আমি ছয় এতিয়া আমি যদি ছয়ক স্কুৱেৰ কৰি দিওঁ তেতিয়াহ'লে কিমান পাম থাৰ্টি ছিক্স নিশ্চয় গম পালে ওৱান হাণ্ড্ৰেড টুৱেণ্টি থ্ৰী ৰেচিঅ' থাৰ্টি ছিক্স কিদৰে হৈছে ঠিক একেদৰে এতিয়া আমি এইট প্লাছ থ্ৰী প্লাছ ফ'ৰ কৰিম এইট প্লাছ থ্ৰী প্লাছ ফ'ৰ কৰিলে আমি কিমান পাম চাৰে তিনি সাত আঠে সাতে কিমান হ'ব পোন্ধৰ এতিয়া আমি পোন্ধৰক যদি স্কুৱাৰ কৰি দিওঁ কিমান হ'ব বন্ধু বান্ধৱীসকল টু টু ফাইভ অৰ্থাৎ আমাৰ এন্সাৰ কোনটো হ'ব এটো হ'ব এ এনচাৰটো কি হ'ব শুদ্ধ হ'ব বুজি পাইছেনে পাঁচ নম্বৰ পাঁচ নম্বৰটোত আমাৰ বাকী আছে ফ'ৰ হাণ্ড্ৰেড ফ'ৰ্টি এইট ৰেচিঅ' ফ'ৰ্টি ডাবল ৰেচিঅ' থ্ৰী এইট টু এছ এছ চি এক্সামত আহিছিলে দুহেজাৰ তেইছত এইটো আমি কেনেদৰে কৰিম ফ'ৰ স্কুৱাৰ কৰিলে আমি কিমান পাম ষোল্ল আমি প্ৰথমতে ফ'ৰ হাণ্ড্ৰেড ফ'ৰ্টি এইট ৰেচিঅ' ফ'ৰ্টি কৰি চাব লাগিব কেনেদৰে হৈছে তাৰপিছত আকৌ আমি ফ'ৰ স্কুৱাৰ কৰিম কিমান পাম ষোল্ল এতিয়া আমি ইয়াতে এইটটো আনিম যোগ কৰি দিম কিমান হ'ব ষোল্ল ষোল্ল বত্ৰিছ বত্ৰিছে আঠে চল্লিছ অৰ্থাৎ আমি গম পালোঁ যে ফ'ৰ হাণ্ড্ৰেড ফ'ৰ্টি এইট ৰেচিঅ' ফৰ্টি কিদৰে হৈছে নেক্সট আমি থ্ৰী হাণ্ড্ৰেড এইট্টি টু আমি এতিয়া কৰিম কি কৰিম ইয়াতে বন্ধু বান্ধৱীসকল ছেইম থ্ৰী স্কোৱাৰ কৰিম ন পাম তাৰপিছত ইয়াতে এইট স্কোৱাৰ কৰিম কিমান পাম ছিক্সটি ফ'ৰ পাম আৰু যিটো শেষত টু আছিলে সেইটো আমি প্লাছ কৰিম এইখিনি আমি প্লাছ কৰি কিমান পাম ছেভেণ্টি ফাইভ অৰ্থাৎ এন্সাৰ আমাৰ বি টো শুদ্ধ ছেভেণ্টি ফাইভ নেক্সট আপোনালোকে লিখি যাব লিখি যাব নেক্সট আমাৰ ছয় নম্বৰ কুৱেশ্যন কি আছে ছয় নম্বৰ কুৱেশ্যনত এইট্টিন ৰেচিঅ' নাইন ডাবল ৰেচিঅ' টুৱেল্ভ ৰেচিঅ' হোৱাত আছে ত' এইটো আমি কেনেদৰে কৰিম এইটিনক স্কুৱাৰ কৰিলে আমি কিমান পাম থ্ৰী হাণ্ড্ৰেড টুৱেণ্টি ফ'ৰ পাম এতিয়া আমি থ্ৰী প্লাছ টু প্লাছ ফ'ৰ কৰিলে আমি কিমান পাম চাৰিয়ে তিনিয়ে দুই পাঁচ পাঁচে চাৰি কিমান হ'ব ন গম পালোঁ আমি এইটিন ৰেচিঅ' নাইনটো কিদৰে পাইছোঁ এতিয়া আমি টুৱেল্ভক স্কোৱাৰ কৰিম ওৱান হাণ্ড্ৰেড ফ'ৰ্টি ফ'ৰ পাম সিহঁতক আমি প্লাছ কৰি দিম চাৰি একে পাঁচ পাঁচে চাৰি কিমান হ'ব ন অৰ্থাৎ অপশ্যন এটোৱে শুদ্ধ নাইন নেক্সট আমাৰ সাত নম্বৰ সাত নম্বৰ কুৱেশ্যনত কি আছে টু ৰেচিঅ' থ্ৰী ডাবল ৰেচিঅ' ফ'ৰ ৰেচিঅ' ৱাট এইটো আমি কিদৰে কৰিম টু কিউব কৰিম টু কিউব কৰিলে কিমান হ'ব দুই দুগুণ চাৰি চাৰি তিনিগুণ দুদুগুণ চাৰি চাৰি দুগুণ আঠ টু কিউক মানে দুই তিনিবাৰ পূৰণ যিহেতু এতিয়া এইটৰ পৰা যদি আমি ফাইভ মাইনাছ কৰোঁ কিমান হ'ব তিনি একেদৰে আমি ফ'ৰক কিউব কৰিম ফ'ৰ কিউব কৰিলে কিমান হ'ব ফ'ৰ কিউব কৰিলে কিমান হ'ব চাৰি চাৰি তিনিবাৰ পূৰণ ফ'ৰ কিউক মানে ফ'ৰ ইন্টু ফ'ৰ ছিক্সটিন ইণ্টু ফ'ৰ ছিক্সটি ফ'ৰ গম পালে ছিক্সটি ফ'ৰৰ পৰা আমি এতিয়া মাইনাছ ফাইভ কৰিম যেনেদৰে ইয়াতে কৰিছোঁ কিমান পাম ফিফটি নাইন সাত নম্বৰ এন্সাৰ কিমান হ'ব ফিফটি নাইন আপোনালোকে লিখি যাব আমাৰ লাইভ ষ্ট্ৰিমিং শেষ হোৱাৰ পিছত ভিডিঅ' আহিব ভিডিঅ' ভিডিঅ' যেতিয়া হ'ব তেতিয়া লিখি ল'ব পাৰিব আঠ নম্বৰ আঠ নম্বৰটো উজু হয় ইমান টান নহয় আঠ নম্বৰ কুৱেশ্যনটো ওৱান হাণ্ড্ৰেড থাৰ্টি টু ৰেচিঅ' টেন ডাবল ৰেচিঅ' ফ'ৰ্টি টু ৰেচিঅ' ফাইভ ডাবল ৰেচিঅ' টু ছেভেণ্টি টু ৰেচিঅ' ওৱান প্ৰথমতে আমি এই দুটা কেনেকৈ হৈছে উলিয়াব লাগিব নেক্সট এই দুটা তাৰ তিয়াহে এই দুটা উলিয়াব পাৰিম ত' আমি ইয়াতে এই দুটা উলিয়াই ল'ম প্ৰথমতে কেনেকৈ হৈছে দহৰ আগত কি হ'ব এঘাৰ এঘাৰৰ লগত আমি বাৰ পূৰণ কৰিম দহৰ আগত কি হ'ব মন দিব এঘাৰ এঘাৰৰ আগত কি আছে বাৰ এঘাৰ বাৰ আমি পূৰণ কৰিলে কিমান পাম বন্ধু বান্ধৱীসকল ওৱান হাণ্ড্ৰেড থাৰ্টি টু নেক্সট আমি ফাইভ ফৰ্টি টু আৰু ফাইভৰ টো উলিয়াম ফাইভৰ আগত কি আছে ছিক্স ছিক্সৰ আগত কি হয় চেভেন গতিকে সাত ছয় কিমান হ'ব বিয়াল্লিছ এই দুয়োটা আমি গম পালোঁ এতিয়া আমি টু ছেভেণ্টি টুটো উলিয়াব লাগে টু ছেভেণ্টি টু উলিয়াবলৈ আমি কি কৰিম অপশ্যনকৈ অপশ্যনত যিটো আছে সেইটো কৰি চাম প্ৰথম অপশ্যন আছে পোন্ধৰ আমি আটাইকেইটা উলিয়াই চাম যিটো টু চেভেণ্টি টু হ'ব সেইটো এন্সাৰ ত আমি পোন্ধৰৰে কৰি চাম পোন্ধৰৰ আগত কি আছে ষোল্ল ষোল্লৰ আগত কি আছে সোতৰ ষোল্ল আৰু সোতৰ পূৰণ কৰিলে আমি কিমান পাম টু ছেভেণ্টি টু অৰ্থাৎ আমাৰ অপশ্যন এটো শুদ্ধ হয় ইয়াতে আমি ষোল্ল এইকাৰণেই লৈছোঁ বাকীকেইটাটো লৈছোঁ দহৰ আগত এঘাৰ লৈছিলোঁ এঘাৰৰ পিছত বাৰ পাঁচৰ আগত আমি ছয় লৈছিলোঁ ছয়ৰ পিছত সাত লৈছিলোঁ গতিকে এইবাৰ পোন্ধৰৰে কৰি চাইছোঁ সেইকাৰণে ষোল্ল লৈছোঁ ষোল্লৰ পিছত সোতৰ গতিকে আমি টু ছেভেণ্টি টু পালোঁ তাৰ দ্বাৰা অপশ্যন এৰ দ্বাৰা বুজি পাইছেনে নেক্সট আমাৰ ন নাম্বাৰ কুৱেশ্যনটো ন নম্বৰ কুৱেশ্যনটো উজু হয় ইমান টান নহয় ইয়াতে আমি ফাইভ ইণ্টু ছেভেন কৰিলে কি পাম থাৰ্টি ফাইভ পাম গতিকে এতিয়া ছেভেনৰ লগত আমি যদি ডাইৰেক্ট এলেভেন ইন্টু কৰি দিওঁ কিমান পাম ছেভেণ্টি চেভেন পাম বুজি পালেনে কমেণ্ট কৰিব বুজি পাইছেনে নাই অপশ্যন এটো শুদ্ধ নেক্সট দহ নম্বৰ যিটো কুৱেশ্যন হয় ইয়াতে আছে এইটিন ৰেচিঅ' ছিক্স ডাবল ৰেচিঅ' টেন ৰেচিঅ' ৱাট আমি যদি ছিক্সক স্কুৱেৰ কৰোঁ কিমান পাম থাৰ্টি ছিক্স পাম এতিয়া ইহঁত দুটাক যদি পূৰণ কৰি দিওঁ তিনি ছয় গুণ ওঠৰ হ'ব একেদৰে এতিয়া আমি এইটো উলিয়াব লাগে এইটো উলিয়াবৰ বাবে আমি কি কৰিম অপশ্যন বি টোৰে হ'ব যেন পাইছোঁ গতিকে আমি ফাইভ স্কোৱাৰ কৰিম ফাইভ স্কোৱাৰ কৰিলে কি হ'ব পাঁচ পাঁচ গুণ পঁচিছ টু ইন টু ফাইভ কৰি দিলে আমি কিমান পাম দহ পাঁচ দুগুণ কিমান হ'ব দহ অৰ্থাৎ ঠিকে আছেনে এইটো কিবা মিষ্টেক হৈছে নেকি এইটোত ঠিকে আছে অপশ্যন বিটো শুদ্ধ হ'ব অপশ্যন বিটো শুদ্ধ হ'ব ফাইভ ফাইভ স্কুৱেৰ বুজি পাইছেনে কমেণ্ট কৰিব ইয়াত আমি কি কৰিছোঁ ছিক্সক স্কুৱাৰ কৰিছোঁ থাৰ্টি ছিক্স তাৰপিছত ছিক্স ইণ্টু থ্ৰী কৰিছোঁ ওঠৰ পাই গ'লোঁ নেক্সট এই দুটা আমি গম পালোঁ কেনেকুৱা হ'ল এতিয়া দহ উলিয়াবৰ বাবে আমি কি কৰিছোঁ ফাইভক স্কুৱাৰ কৰিছোঁ যিটো নেকি অপশ্যন বিত আছে পাঁচ পাঁচ পঁচিছ পঁচিছ এতিয়া টু ইনটু ফাইভ কৰিলে আমি কিমান পাইছোঁ দহ অৰ্থাৎ আমাৰ কোনটো অপশ্যন বিটো শুদ্ধ হয় ইয়াতে আমাৰ পাছ হ'ব নেক্সট এঘাৰ নম্বৰ কুৱেশ্যনটোত কি আছে এইট্টি এইট ৰেচিঅ' এইট ডাবল ৰেচিঅ' এইট এইট হাণ্ড্ৰেড এইট্টি এইট ৰেচিঅ' ওৱান যদি এইট্টি এইট ৰেচিঅ' এইট হয় তেতিয়া হৈছে দা এইট হাণ্ড্ৰেড এইট্টি এইট ৰেচিঅ' হোৱাট এইটো আমি কেনেদৰে কৰিম ছিম্পুল হয় ইয়াতে বিশেষ একো নাই এইট প্লাছ এইট কৰি দিলে আমি কিমান পাওঁ ছিক্সটিন পাওঁ এতিয়া ছিক্সটিনক আমি টুৰে হৰণ কৰি দিলে কিমান পাম এইট পাম ঠিক একেদৰে আমি এইট প্লাছ এইট প্লাছ এইট ত্ৰিপুল এইটক আমি প্লাছ কৰিলে কিমান পাম টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফ'ৰক দুইৰে হৰণ কৰি দিলে আমি কিমান পাম টুৱেল্ভ অৰ্থাৎ অপশ্যন এটো শুদ্ধ হয় টুৱেল্ভ আপোনালোকে লিখি গৈছেনে নাই কমেণ্ট কৰিব নেক্সট আমাৰ নাম্বাৰ চিৰিজৰ এটা লৈ আহিছোঁ নাম্বাৰ এনালজি আমি ইমান সময়ত পঢ়ি আছিলোঁ আপোনালোকৰ লগত এইখিনি আমি আটাইখিনি পঢ়িলোঁ ভিডিঅ' লাইভ ষ্ট্ৰিমিং শেষ হোৱাৰ পিছত এতিয়া বুজি লওক আপোনালোকে লিখিবলৈ আপোনালোকে ভিডিঅ'টো পুনৰ প্লেয়াৰ কৰিব বেছি সময়ৰ ভিডিঅ' নহয় যিহেতু নেক্সট আমাৰ বাৰ নাম্বাৰটো নাম্বাৰ ছিৰিজৰ নাম্বাৰ এনালাজি আমি শেষ কৰিছোঁ এতিয়া নাম্বাৰ ছিৰিজৰ এটা কৰিম ইয়াতে দেখিছে ওৱান নেক্সট ক্লাছত আমি নাম্বাৰ ছিৰিজেই পঢ়িম যিহেতু ওৱান কমা ফাইভ কমা নাইন কমা ফিফটিন কমা ৱাট ছিম্পুল ওৱান মানে কি হয় বন্ধু বান্ধৱীসকল এ হয় ফাইভ মানে কি হয় ই হয় নাইন মানে আই হয় ফিফটিন মানে কি হয় ও হয় এতিয়া নেক্সট দেখিছে এ ই আই অ' ইউ অৰ্থাৎ ভাৱেল ফৰ্মেটত আছে ইউ মানে কিমান হয় টুৱেণ্টি ওৱান অৰ্থাৎ অপশ্যন চি টু শুদ্ধ টুৱেণ্টি ওৱান এ ই আই অ' ইউ ফৰ্মেটত আছে ভাৱেল ফৰ্মেটত এইটো আপোনালোকে বেলেগ যিমান টেকনিক মাথা মাৰিলেও নোলালহেঁতেন গতিকে অলপ ভাবিব লিখি যাব নেক্সট এইটো আপোনালোকলৈ ইয়াতে দেখিছে এছ এছ চি চি জি এল এম টি এছ জি ডি আৰ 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 বি ত আহিছিলে ডাইৰেক্ট ৰিক্ৰুইটমেণ্টতো আহিব পাৰে বা পুলিচৰ এক্সামতো পুলিচত অসম পুলিচত এনেকুৱা ৰিজনিং দেখা যায় এইটো ভাগ যদি ছেভেন হয় এইটো ভাগ যদি ফ'ৰ্টিন হয় এইটো ভাগ যদি ছেভেণ্টিন হয় এইটো ভাগ যদি ছিক্সটি এইট হয় এইটো ভাগ কিমান সুধিছে অপশ্যনত আছে ছেভেণ্টি থ্ৰী থাৰ্টিন চেভেণ্টি ছেভেণ্টি ফ'ৰ কোনটো শুদ্ধ হয় আপোনালোকে কমেণ্ট কৰিব নেক্সট ভিডিঅ'ত এইটো মই উত্তৰটো আপোনালোকক কৰি দিম এতিয়া বৰ্তমান এইটো আপোনালোকলৈ এৰি দিলোঁ ইমানেই আছিলে আমাৰ লাইভ ষ্ট্ৰিমিংটো আপোনালোকে কেনে পালে জনাব কেনে পালে জনাব আপোনালোকে ¿Vamos a